আৰু এতিয়া বৰ্তমান আমি আছো গোলাঘাট पालोहि गोलाघाट और गोलाघाट में गोटेकने आज पूजा चाहिए कल गई बरियनी और आज आई गोलाघाट गए गोलाघाटर पूजा अपना देखा गति के बोलक चाउंगे एटा कथा ठीक गोलाघाट गोलाघाट जन लगे और गोलाघाट कल मरियन के बेसि मानो ना मरियन के मानो बेसि कलितके आज मानु बेसि और आज पूजा पूजा अलग बेसिके लगे है पूजा पूजा अलग बेसिके लगे और कलितके आज मानु बेसि पिनी थैंक यू जमनी कथा हल आम तो सब सोमाल आमार दो टेटेरा और तलुक्य मैं एशिया किंगर मार्क्स ना तो हिंदे मैं सोम नारे तो नेक्स्ट हेटी भिलेन मानु हेटी मार्क्स लो मार्क्स लुम नेक्स्ट अच्छा आम एशिया किंग प्रो है न अच्छा চাওক না আপুনি যিমান দূৰলৈকে দেখিব সিমান দূৰলৈকে কেৱল মানুহ মানুহ আৰু মানুহ এআই গোলাঘাট এআই পূজা মাতামাম ভি যাও ভাই ভি যাও যাও ভাই ভি যাও দিব আৰু গোলাঘাটৰ পুলিচ প্ৰশাসনে এনেৰে ধুনিয়াকে নিয়ন্ত্ৰণ কৰিবৰ কাৰণে কন্ট্ৰোল ৰুম বনাই লৈছে টাউনৰ খুমাজত মজা এখন মেইন বুলে এফালে মানুহ হক না ভাই গোলাঘাট ওরে বাপ রে গোলাঘাটত মানুহ চাও বাপ রে বাপ এবছৰে মানুহে এই দিনকেইটালৈকে অপেক্ষা কৰি থাকে মানে আজি দিনটোলৈকে অপেক্ষা কৰি থাকে আৰু আজি দিনত এনেকুৱা এটা উৎসৱ চাওক না গোলাঘাটৰ মানুহ চাওক বাপ রে বাপ This is Pooja and this is Gulaghat. Aru ekhone boise Gulaghator main ebar mane main puja boli koise aru hekane iyate manuhor bhir sao mane agole jabo nware aru ho agot dekhisene ho wat pole thak bole ase dekhisene ho thak bole ase kotike polok saunge ki ami aro saap bol ekhoi tatto এইকিজনে বজাবলে কেমেরার আগত অকন লাজ কৰিছে হলো বজাইছে কৈছো থামসাপ দিবলৈ যে ইমান দেৰি পৰা তেওঁলোকে একেৰাহে বজাই আছে সো বজোৱা ভাই বজোৱা ভাল হৈছে তো আমাৰ যে ব্ৰেক নে নাচিব দিয়া
আৰু আপোনালোকক ঢাক বজাই নৃত্য কৰাৰ কিছু দৃশ্য আপোনালোকক দেখুৱাই দিছো, চাওক। আৰু এইজনৰ বোলে মানুহ হেৰালে, সেইকাৰণে লাইটৰ পোষ্টত উঠি লাইট চলাই মানুহ বিচাৰি ফুৰিছে। বাৰে বাৰ কি মানুহ! দিছ ইজ গোলাঘাট, ৰাইট? দিছ ইজ গোলাঘাট আৰু মানুহক মজা আজি ফুল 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 এনজয়মেণ্ট। আৰু এই আগত যে গৈ আছে পোৱালিকেইটাই তামাম ফূৰ্তি কৰিছে, মানে পূজা হয় ন, ফূৰ্তি কৰিবই লাগিব, তো পূৰা ফূৰ্তি। চাওক না, মোমো হবনে? চিকেন নাকি? চিকেন? আচ্ছা, ঐ ঐ ঐ, তোর লাইনটা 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 লাইন পাত, এই লাইন পাত। সো গোলাঘাট আইছো, এটা কিবা এটাতো খাবই লাগিব। সো যোৱাকালি দরে আজিও আমি চিকেন মোমো খাম। চাওক না কি ধুনীয়াকে বনাইছে, দেখলে খাওয়া খাওয়া লাগছে বাৰু, চাই থাকো। মোমো খাম, সো আজি মানে ফুল এনজয়, ফুল এনজয়মেণ্ট আছে। এতিয়া ঘৰলৈ গৈ আছো, বাকী ডোখৰ যি আছে মানুহ যি আছে আপোনালোকক আপোনালোকক দেখুৱাই গৈ আছো। বলক, এয়া আছিলে গোলাঘাটৰ পূজা, আপোনালোকক দেখুৱালোঁ আৰু নিজেও চালোঁ। চ' আজিলৈ ভিডিঅ'টো ইমানতে সামৰিছোঁ। যদি আপোনালোকে ভিডিঅ'টো ভাল পালে তেনেহ'লে লাইক কৰিব, কমেণ্ট কৰিব আৰু মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব প্লিজ। চ' টিল দেন, টাটা, বাই বাই।